টো লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা। মাৰ সৰু বাপেৰ সৰু তই হবি বৰ বৰ গৰু। বোৱাৰী অ, ল'ৰা তোলৈহে আজি বৰকৈ মনত পৰিছে অ। বছৰেকৰ হেঁপাহৰ ৰঙালী বিহুটোতো সি আহিবলৈ নোপালে অ। সেই আৰ্মি চাকৰি কৰি আঁতৰত থকা মানে ঘৰৰ পৰা হাতৰ হোৱা। কি কৰিবনো মা, ছুটি নাপালে আহিবতো নোৱাৰে। হ'ব দিয়ক, মই আছো নহয়, ইমান চিন্তা নকৰিব। বেয়া লাগিছে বাৰু বছৰেকৰ বিহুটোত মানুহজন নাই। আপোনাৰতো মাকৰ মন আৰু বেছি বেয়া লাগিছে, সেইটো মই বুজিছোঁ। তথাপিতো উপায়তো নাই। তয়ে গৰু বিহু পালন কৰিছ, গৰু কেইটাক গা পা ধুৱাই মাহ হালধি সানি সি থকাহেঁতেন যে আজি কি ফূৰ্তি কৰিলে হয়। গৰু গা ধুৱাই সিও নৈতে গা ধুই আহিলে হয়। মোলৈ ফোন কৰি কৈছে গৰুকেইটা ভালদৰে চাবা কিন্তু দেই, সিহঁতৰ আজি বিহু। মই বোলো মই গাঁৱলীয়া ছোৱালীহে, কিয় বুজি নাপাম গৰু বিহুৰ কথা। মা, গৰু পিঠা বনাবলৈ চাউল কেইটামান তিয়াব লাগিব বুজিছেনে। গধূলি আকৌ ঘৰলৈ গৰু সোমোৱাই আনোতে সিহঁতে পিঠা বনোৱাৰ গোন্ধ পাব লাগিব নহয়। অঁ, গোন্ধটো পাব লাগিব। সিহঁতক এটা এটা খোৱাবও লাগিব, নতুন পঘাও দিব লাগিব। তই শুনচোন, তই এতিয়া ইহঁতক লগতে লাগ, মই চাউল উঠি তিয়াওঁগৈ, দুপৰীয়া নহওঁতে খুন্দিব লাগিব। ঠিক আছে মা। নিতুমানি অ, অ বিহু বুলি জেতুকা অকণ মোকো দিবি। আজি গৰু বিহু দিনা জেতুকা হাতত ল'ব লাগে নহয়, ন খেতাত হ'লেও ল'ব লাগে, তেতিয়া বোলে বছৰটোলৈ সাপে খুটাৰ ভয় নাথাকে। অঁ জয়ন্ত দাদাই কিয় নল'ব, ল'ব। মই জেতুকা খুন্দিছোৱেই নহয় সৰহকৈ, মই লোৱাৰ লগতে সকলোকে দিব পাৰিম মই, যি যি মোক বিচাৰে। অঁ দিবি পাই, জেতুকা অকণ খুন্দি দিবলৈও ঘৰত ছোৱালী এজনী নাই, তহঁত গাঁৱৰ ছোৱালীবোৰে মোৰ ভণ্টি আৰু দিবি। আমাক লোকৰ বুলি নাভাবিব নহচোন গাঁৱৰ, যেতিয়া আমি আপোনাৰ নিজৰ ভণ্টি বুলিয়ে ভাবিবচোন। গৰু বিহু দিনা জেতুকা অকণ ল'ব লাগে বুলি মোক মা দেউতাই সৰুৰ পৰা কয় আৰু সৰুৰ পৰা লৈও আহোঁ, আৰু আজি মা দেউতাকো দি দিম, আপুনিও আহিব গধূলি, ময়ে লগাই দিম। অঁ বৰদেউতা বৰমাৰ কাৰণেও অলপ দি পঠিয়াম, লৈ যাব দেই। অঁ হ'ব, তই পিছে এবাৰ বিহু কাপোৰ কি ল'লি? সেই চুইদাৰ এযোৰ মামা ঘৰৰ পৰা দিম বুলি ক'লে, ঘৰৰ পৰা চাদৰ মেখেলা এযোৰকে ল'লোঁ। ভালেই কৰিলি দে, এদিন দুদিনকৈ চাওঁতে চাওঁতে বিয়া দিবই হ'ব, চাদৰ মেখেলাবোৰ গোটাব লাগে আৰু। ঐ পিঠা বনা পিছে কি কি বনালি? মালপোৱা বনালোঁ, নাৰিকলৰ পিঠা বনালোঁ, তিল দিয়া পিঠা বনালোঁ, তিলৰ লাডু বনালোঁ, নাৰিকলৰ লাডু বনালোঁ, ঘিলা পিঠা বনালোঁ, সকলোবোৰ বনালোঁ। সুতুলি পিঠা নবনালি? বনাইছোঁ, আৰু তৰা পিঠাও বনাইছোঁ। মই জানো নহয় তহঁতৰ ঘৰত এইবোৰ সকলোবোৰ পোৱা যায় বুলি। আহিম ৰ, মই আহিম, আবেলি আহোঁতে চাহ তাহ চব খাই যাম। অঁ হ'ব, আহিব দেই, নহাকৈ কিন্তু নাথাকিব, নাহিলে বেয়া পাম। আহিম আহিম, অঁ কিয় নাহিম। কৃষ্ণ কৃষ্ণ হে ভগৱান, বোৱাৰীজনীয়ে আৰু বিহুৰ দিনাখন সেৱা ভাগ লৈছে, তুমি আৰু তাইক সুখে শান্তিয়ে স্বাস্থ্যৱান সুস্বাস্থ্যৱান কৰি ৰাখিবা আৰু প্ৰভু কৃষ্ণ। মা চাদৰ মেখেলা এযোৰ দিছোঁ, যাওক এইযোৰ সাজ হ'লে এই মই দিয়া চাদৰ মেখেলাযোৰ পিন্ধি আহক, আজি বিহুৰ দিনা এইযোৰ পিন্ধিবই লাগিব। তামোল এখন দি সেৱা কৰিলে নহয় জানো, আ কিয়নো এইবোৰ কিনিব লাগে, এনেও আছেই চোন মোৰ ভাগৰ কেইবাযোৰ বাকচত। আপোনাৰ বাকচত কেইবাযোৰ থাকিলেও বিহু বুলি মই আপোনাক একো এটা নিদিম নেকি আৰু। যাওক সাজযোৰ সলাই আহক আৰু তাৰপিছত আমি জলপান খাম। অঁ দৈ গাখীৰ আৰু এই ভজা চাউলকে খাম আজি অ। মা মই কাষৰ ঘৰৰ বৰমা আৰু খুৰীদেউকো মাতিছোঁ, তেখেতসকলো আহিব, একেলগে খাম। ভালেই কৰিলি দে, মই নিশিকোৱাকৈ যে আকৌ তই সেইটো কাম কৰিবলৈ তোৰ মনত খেলালে, ভালেই কৰিলি। আমি অকলে বিহু দিনা কিবা খাই ভাল নাপাওঁ, সেই বৰমা আৰু খুৰী শাহুৰক মাতিছ যেতিয়া সিহঁতৰ লগতে খাম আৰু। পিছে জেং বিহু মাৰিবলৈও আবেলি যাব লাগিব নহয়। যাম মা, ইমান দিনৰ পৰা এনেই ৰিহাৰ্চেল কৰি আছিলোঁ নেকি, যাম। যাবি পাই যাবি, এই বাপুতি সাধন বিহুটোতে যদি অকণমান ফূৰ্তি কৰা নহয় কেতিয়ানো মানুহে ফূৰ্তি কৰিব, আজিকালিতো সকলো মানুহ ব্যস্ততাতে থাকে, অ' বিহু দিনাখনি অকণমান ফূৰ্তি নকৰিলে নহ'বই আৰু। ময়ো এপাক নাচিম আজি, তই মোক গালি নাপাৰিবি আকৌ কঁকালৰ বিষ হ'ব বুলি। আপুনি চাই চিতি কিন্তু মা, যোৱাবাৰ বিহুত নাচি পৰিয়ে কঁকালৰ বিষটো এইবছৰলৈকে ভাল হোৱা নাইকিয়া, ঠাণ্ডা পালে আকৌ হ'ব। আপুনি গম পাইছে নাই ঠাণ্ডাৰ দিনত ইমান যে বিষ হ'ল, সেই বিষটো আকৌ উকাব নহয়। আপুনি লাহে দিশে এনেই আৰু এপাক লাগিলে বিহু নাম এটাকে জুৰিব, ইমান পাক দি নাচিব নালাগে আৰু মা। এ বিহুৰ দিনা তই মোক মানা নকৰিবি দেই, নাচিমেই মই এপাক। হ'ব বাৰু দিয়ক নাচিব। ঐ জুলি চা হৈয়া আমাৰ ঢুলীয়া আহিয়ে গ'ল। হয় নিতুমণি, আমাৰ গাঁৱৰ বিখ্যাত ঢুলীয়া ৰণটো আহিয়ে গ'ল।
ৰন্তে সঁচাকৈ বৰ ধুনীয়া ঢোল বজায় দেই আৰু তয়ো সঁচাকৈ বৰ ধুনীয়া বিহু নাচ নহয় মই নাচানো আৰু কি সি ঢোলটো ধুনীয়াকৈ বজাই বাবেহে মই নাচিব পাৰোঁ ঐ তই পিছে এবাৰ বিহুৱান বৈছিলি নহয় সেই বিহুৱান তোৰ ঢুলীয়া ৰন্তুক দিলি নে নাই সেইবাৰ মই প্ৰথম তাঁত ববলৈ শিকিছিলোঁ আৰু প্ৰথম তাঁত বৈ প্ৰথম বিহুৱানখন মই মনে মনে তালৈ ৰাখিছোঁ তই পিছে ঘৰত মাক কি বুলি ক'লি কাক দিম বুলি ক'লি মই ক'লো সেইখন মোক লাগিব মায়ে ক'লে কিয় লাগিব মই বোলো প্ৰথম নিজে তাঁত বৈ প্ৰথম গামোচাখন কাটিছোঁ মোক সেইখন লাগিব কিয় লাগিব বুলি কিয় সুধিছ মা তেতিয়া মায়ে ক'লে ল'বি কাক দিয় দিবি মায়ে গম পাইছেই দে তই যে চেনাই লৈ বুলি সাঁচিছ সেইখন তোৰ চেনাই লৈ অ মোৰ চেনাই আহি মোৰ ওচৰ পালেহিয়ে কি হ'ল তহঁত দুজনী বিহু মাৰিবলৈ নাযাৱ নেকি ইয়াতে ৰৈ আছ যে কিয় নাযাওঁ বছৰেকৰ মূৰত বিহুটো আহিছে বিহু মাৰিবলৈ নাযাম নেকি আমি ঐ এইকেইদিন আমি এনেই ৰিহাৰ্চেল কৰিলো নি বিহু নামাৰিবলৈ আমি সকলোবোৰ গাঁৱৰ সংঘৰত লগ কৰাৰ কথা আছিল নহয় সকলো তাত লগ হৈ প্ৰতি ঘৰতে মাৰিম গাঁৱৰ কলৈ গ'ল ইহঁতবোৰ ঐ এইবাৰ ৰাতি বিহু কিন্তু আমি দেৰিলৈকে মাৰিম তইহে সোনকালে গুচি যাব বিচাৰ ঘৰৰ মাহঁত ৰৈ থাকিব বুলি তোলৈ অ এই আগতীয়াকৈ ক'ব পিছত আকৌ তাইয়ে সোনকালে গুচি যায় এইবাৰ মাক সুধিলো মাৰিবলৈ কৈছে ৰঙালী বিহুটো হেঁপাহৰ ৰঙালী বিহুটোত বিহু নামাৰিলে কেতিয়া মাৰিম তহঁত ছোৱালীবোৰৰ আকৌ ধৰিব নোৱাৰি নহয় কেতিয়া কলৈ বিয়া হৈ যাওঁ যিখন গাঁৱলৈ বিয়া হৈ যাওঁ সেইখন গাঁৱত বাৰু এনেকৈ বিহু নাচিবলৈ দিবনে নিদিয়ে বোৱাৰী আমাৰ গাঁৱত দিয়ে নহয় আমাৰ গাঁৱত দিয়ে বেলেগ গাঁৱৰ কথাটো নাজানো হেঁপাহৰ ৰঙালী বিহুটোত বোৱাৰী হ'লেও নাচিম ঐ মই এইখন গাঁৱতে থাকিম তাই চেনাই গাঁও এইখনেই তাই এইখনতে থাকিব তই আকৌ এনেকুৱা প্ৰশ্ন কৰিছ যে তোৰ আকৌ নিতুমণিৰ বাহিৰে বেলেগক কি হ'ল বাকীখিনিও কৈ দিব লাগিছিল তাই যদি মোক চেনাই বুলিয়ে ভাবে তাই মোক বিহুৱানখন এতিয়ালৈকে দিয়া নাই কিয় শুনিছিলো এইবাৰ বোলে বিহুৱান লগাবলৈ তাই প্ৰথম শিকিছে আৰু লগাইছেও চেনেহৰ দিশেৰে হেঁপাহৰ বাণীৰে মৰমেৰে বুটা বাচি তোলৈ এখন বিহুৱান সাঁচি ৰাখিছো বিহুৱানখন নিদিয়াৰ বাবে বিহু দিনা এনেকৈ কৈছ দে আকৌ মোলৈ সাঁচি থোৱা বিহুৱানখন তই দিয়া বিহুৱানখন লৈয়ে বিহু মাৰিম ইয়াত তোক মনে মনে মই বিহুৱান নিদো সংঘৰত আমাৰ বিহু দলৰ সকলোৰে সন্মুখত তোৰ ডিঙিত মই বিহুৱান পিন্ধাই দিম ঠিকেই আছে তেন্তে বয়স অকণমান হৈছে যদিও বিহু বুলি ক'লেচোন গাত তৰণিয়ে নাথাকে খোপাত কপৌ ফুল মাৰি খোপাত গগনা খুচি যাওঁ মই বিহু নাচিবলৈ সৌৱা ৰিণিকি ৰিণিকি বিহুৰ নাম শুনি আছো ইমান ধুনীয়া লাগিছে জীয়ৰীতে যে মই কটপাক দিছিলো বিহুতো নাচি নাচি এতিয়া ঘৰখনৰ সকলো কাম বন কৰি বিহুতলীলৈ ওলাই আহোঁ আগতে আকৌ সেয়া নহয় নহয় ৰাতিপুৱা যাৰে তাৰে ঘৰত পিঠা এটা ভৰালোঁ আৰু বিহুতে মাৰি থাকিলোঁ আৰু আগৰ দিনবোৰ বেছি ভাল আছিল আগৰত পিঠা বনোৱা তাৰ ঘৰত পিঠা বনোৱা এইবোৰ খবৰ লৈ লৈ যাৰ ঘৰত যেনেকুৱা পিঠা নবনোৱা সকলোৰে জুতি লওঁ এতিয়া আকৌ মাটি মাটিহে আনিব লাগে ঢোলৰ চেৰত কঁকাল ভাঙি ভাঙি পেপা লৈ চকু ফুৰাই বিহু নাচোঁগৈ আমি বিহু বুলি ক'লে আমাৰ গাত তৰণি নাথাকে যিহেতু আমি অসমীয়া গাঁৱলীয়া জীয়ৰী গাঁৱলীয়াৰে বোৱাৰী ঢোলৰ মাত শুনিলে গা ৰাই যাই কৰে পেপাৰ মাত শুনিলে চেতনা নাথাকে গাত যাওঁ বিহুতলীলৈ